সংসদৰ যাত্ৰা স্থায়ী নহয়। খন্তেকৰ বাবেহে দিল্লীলৈ গৈছে ৰকিবুল হুছেইন। সংসদ ভৱনৰ পৰা পুনৰ উভতিব অসম বিধানসভালৈ। যিখিনি কৰিব পাৰিছোঁ নোৱাৰিছোঁ আন্তৰিকতাৰে দলটোৰ হৈ ৰাজ্যখনৰ আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে। এই ঘাত প্ৰতিঘাতৰ মাজত আহি এই অৱস্থাত আজি উপনীত হৈছোঁ। নিশ্চয়কৈ আনন্দ যদিও বিষাদো কম নহয়। 2001 চনৰ পৰা নিৰবিচ্ছিন্নভাৱে মাত্ৰ কেইজনমান বিধায়ক আজি আছে, সেই বিধায়কৰ মাজত মই এজন। মই আপোনালোকক কৈছোঁ যদিও মোক সুধি আছে, মই দিল্লীলৈ গৈছোঁ হয়, আকৌ কিন্তু ঘূৰি আহিম আপোনালোকক মই কৰোঁ। দিল্লীলৈ যাত্ৰা কৰাৰ প্ৰাক্ষণত আৱেগিক নৱনিৰ্বাচিত সাংসদ ৰকিবুল হুছেইন। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ হাতত বিধায়ক পদ ত্যাগৰ পত্ৰ দাখিল কৰি ৰকিবুল হুছেইনৰ মন্তব্য। অসম বিধানসভা এৰি আনন্দ নে বিষাদ হৈছে মই ধৰিব পৰা নাই। কিছু মুহূৰ্ত আনন্দ লগত বিষাদ, যদিও মোৰ এই MP হৈ কংগ্ৰেছে দিয়া নতুন দায়িত্ব পালন কৰোঁতে আনন্দ হৈছে, কিন্তু আনন্দ বেছি নে বিষাদ বেছি সেই কথাটো এতিয়াও মই নিৰূপণ কৰিব পৰা নাই। 2001 চনৰ পৰা 5 বাৰ ধাৰাবাহিকভাৱে বিধায়ক হৈছে ৰকিবুল হুছেইন। প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ চৰকাৰৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰী আছিল ৰকিবুল হুছেইন। দীৰ্ঘদিনীয়া অসমৰ ৰাজনীতিৰ উত্থান পতনৰ সাক্ষী ৰকিবুল হুছেইন। সেই অসম বিধানসভাৰ সদস্য পদ ত্যাগ কৰাৰ সময়ত কংগ্ৰেছ বিধায়িনী দলে অনুষ্ঠিত কৰা বিদায় সভাত NACUIৰ পৰা আৰম্ভ কৰি বৰ্তমানৰ ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰলৈ মনত পেলালে নৱনিৰ্বাচিত সাংসদগৰাকীয়ে। মোৰ সতীৰ্থ বিধায়কসকল, বিধায়িকাসকল, বিশেষকৈ দেৱব্ৰত শইকীয়া আৰু আমাৰ বাকী লোকসকল, ভৰত নাথ ডাঙৰীয়াই, এইকেইটা দিনৰ ভিতৰত ভৰত নাথ ডাঙৰীয়াক মই ওচৰৰ পৰা পাইছোঁ, তেওঁ মন্ত্ৰী হিচাপে পাইছোঁ, তেওঁক লগত আমি এতিয়া একেলগে কাম কৰিছোঁ। তেওঁৰ সুদীৰ্ঘ যিটো আপোনাৰ অভিজ্ঞতা, সেই অভিজ্ঞতাই আমাক যথেষ্ট সহায় কৰিছে। ধানোৱাৰ ডাঙৰীয়াকে জ্যেষ্ঠ বিধায়ক আমি পাইছোঁ, প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াৰ নিচিনা এজন সুদক্ষ ৰাজনীতিজ্ঞক আমি বহুদিন একেলগে পাইছোঁ, প্ৰেমধৰ বৰাৰ নিচিনা লোকক আমি পাইছোঁ, আৰু বহুত লোকক মই বিধানসভাৰ ভিতৰত পাইছোঁ যিসকলে বিভিন্ন সময়ত আমাক সহায় কৰিছিল। মোৰ আজি সেই কথাবিলাক মনত পৰিছে। বিশ্বজিৎ দৈমাৰী প্ৰমুখ্যে আগৰ যিসকল আমাৰ প্ৰণৱ গগৈকে আদি কৰি আমাৰ পৃথিৱী মাঝি ডাঙৰীকে আৰম্ভ কৰি টংক বাহাদুৰ ৰয়কে আদি কৰি আমাৰ বিভিন্ন আমাৰ যিসকল স্পীকাৰ আছিলে, সেই স্পীকাৰসকলেও আজি আমাৰ যিটো মান সন্মান মৰ্যাদা সেইখিনি আমাৰ নিশ্চয় আমাৰ অটুট ৰাখিছে। ইপিনে ৰকিবুল হুছেইনৰ দিল্লী যাত্ৰাৰ পিছতে অসমত খালী হ'ল চামগুৰি বিধানসভা সমষ্টিৰ আসন, লগতে খালী হ'ল বিৰোধীৰ উপদলপতিৰ আসন। ইয়াৰে চামগুৰি বিধানসভা সমষ্টিত ৰকিবুল হুছেইনৰ পিছতে সমষ্টিটোৰ উত্তৰসূৰী হ'ব কোন? সাংবাদিকৰ প্ৰশ্নত সাংসদগৰাকীৰ উত্তৰ, দলৰ নেতৃত্ব দিব চামগুৰিৰ প্ৰাৰ্থিত্ব। মোৰ ইচ্ছামতে উঠা নাই, মই আপোনাক আগতীয়াকৈ কৈছোঁ, আমাৰ দলে সমীক্ষা কৰে, দলে সমীক্ষা কৰে, দলে বিচাৰে, মোক দেখুৱাই দিলে যে আমাৰ সমীক্ষাত এইবাৰ তুমি গ'লে তাত আমি জিকিম, মই উঠিলোঁ। গতিকে চামগুৰি সমষ্টিত ৰকিবুল হুছেইনৰ কোনো ৰায় তাত নহ'ব, তাত দল আছে। আমাৰ দল যেতিয়া আজি চামগুৰিটো শুনিছে, বিহালীটো কি হ'ব, আমাৰ বাকীকেইটা কি হ'ব, চবতেতো আমি প্ৰাৰ্থিত্ব দিম। গতিকে আমি বিৰোধী ঐক্যমঞ্চও আছে, আমি সকলো আছোঁ, দিল্লী হাইকমাণ্ডে আমাৰ যিটো কয় মই আখৰে আখৰে পালন কৰিম। লক্ষণীয় যে ৰকিবুলৰ পিছত চামগুৰিত পুত্ৰ তানজিল হুছেইন ৰকিবুলৰ উত্তৰসূৰী হ'ব বুলি চলি আছে চৰ্চা। ৰকিবুলৰ আশা চৰ্চা চলাৰ ধৰণে পুত্ৰ তানজিলক দলে চামগুৰিত টিকট দিব পাৰে। মোৰ ল'ৰাটোৱে NSY কৰিছে, যদি বিলেক দল কৰিলেহে আপোনালোকে প্ৰশ্ন কৰিলেহেঁতেন, যদি ভাবিছে যে NSY কৰাৰ কাৰণে কিবা ফল পাব, মই কোনো আপোনাৰ তেনেকুৱা ধৰণৰ বাধা নিদিওঁ, সেই কথাটো কৈ লাভ নাই। গতিকে আমি আৰু কি, আমাৰ ল'ৰাটো যদি কৰিছে দিলে দিব পাৰে। একেদৰে বিৰোধী দলৰ উপদলপতি বাছনিৰ ক্ষেত্ৰতো দলৰ নেতৃত্বই আলোচনা কৰি সিদ্ধান্ত ল'ব বুলি মন্তব্য ৰকিবুল হুছেইনৰ। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।